জয় জয়তে মই দেবেন দত্ত স্যারৰ পুণ্যাত্মাৰ প্ৰতি মোৰ সশ্ৰদ্ধ প্ৰণিপাত জনাইছো। স্যার মোৰ প্ৰত্যক্ষভাৱে মোৰ শিক্ষাগুৰু আছিলে। বিশেষকৈ 80ৰ দশকৰ আগভাগত আমি যেতিয়া কটন মহাবিদ্যালয়ত শিক্ষা গ্ৰহণ কৰিছিলোঁ, স্যারৰ শিক্ষা গ্ৰহণৰ পদ্ধতিটোৱে আছিলে সুকীয়া। স্যারে যেতিয়া শিক্ষাৰ বিশেষকৈ ইংৰাজী শিক্ষা প্ৰদান কৰোঁতে কেতিয়াও অসমীয়া নকৈছিলে, আৰু যেতিয়া অসমীয়া কৈছিলে তাত এটা ইংৰাজী শব্দ নাছিলে। বিশেষকৈ পাছৰ কালচোৱাত অসমীয়া বাক্য গাঁথনি, অসমীয়া জোটনি, বৰ্ণাশুদ্ধিৰ তেখেতৰ যিটো প্ৰক্ৰিয়া আছিলে, এই প্ৰক্ৰিয়াৰ দ্বাৰা আমি সদায় ইম্পেক্ট আমি তাৰ দ্বাৰা প্ৰভাৱান্বিত হৈ আহিছোঁ। পাছৰ কালচোৱাত স্যারে অসমৰ ৰাজহুৱা জীৱনৰ বিশেষকৈ উপভুক্ত অধিকাৰ আৰু নাগৰিকৰ অধিকাৰ আদি বিভিন্ন দিশত স্যারে এটি সক্ৰিয় জীৱন যাপন কৰিছিলে। স্যারক হেৰুৱাই আমি অসমৰ বৌদ্ধিক জগতৰ এক ব্যাপক ক্ষতি, লগতে অসমৰ ৰাজহুৱা জীৱনৰ এক ব্যাপক ক্ষতি। মই স্যারৰ পুণ্যাত্মাৰ প্ৰতি মই মোৰ সেৱা জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।